my dear friends and students, आज मैं ये वीडियो टूथ क्लास टेन मैथ्स और चैप्टर एट और उदाहरण नाइन टू कराम और यार आगर वीडियो बुरत मैं यार आगर जी किटा उदाहरण आसे खोकुलो किटा कराए दी दिसु और ये चैप्टर जिमान टा एक्सरसाइज क्वेश्चन आसे हेखिनी कराए दी दिसु जिखिनी लिंक तुम लोग वीडियो डिस्क्रिप्शन पाई जबा चाह लबा इतना हाँ क्वेश्चन टू स्टार्ट करूँ चुना क्वेश्चने कि कैसे 1065 डिग्री डिवाइडेड बै कट 25 डिग्री मानो ला इतना चुना এনেকুৱা কুৱেশ্যন যিবিলাকত তোমালোকক এই থিতাটো দিয়া থাকিব যেনেকুৱা ইয়াতে 65 ডিগ্ৰী 25 ডিগ্ৰী থিতা দিয়া আছে এনেকুৱা অংক কৰোঁতে তোমালোকে এই সূত্ৰখিনি প্ৰয়োগ কৰিব লাগিব চোৱা সূত্ৰখিনি শিকি ল'বা একেবাৰে ইজি হয় আৰু মই সূত্ৰৰ কাৰণে বেলেগ এটা ভিডিঅ' বনাইছোঁ লিংক মই ডিস্ক্ৰিপশ্যনত দি দিম চাই ল'বা চোৱা ইয়াতে তোমালোকে এইটো শিকিবা যে চাইন 90 মাইনাছ থিতা ইকুৱেল কোছ থিতা আকৌ 1090 মাইনাছ থিতা ইকুৱেল কট থিতা চেক 90 মাইনাছ থিতা ইকুৱেল কোচেক থিতা এইখিনি শিকিলে ইয়াৰ ওলোটা হয় এইখিনি কোচেক 90 মাইনাছ থিতা ইকুৱেল চেক থিতা কট 90 মাইনাছ থিতা ইকুৱেল টেন থিতা কচ 90 মাইনাছ থিতা ইকুৱেল চাইন থিতা চাই লোৱা মই ইয়াতে চিন দি পেলাই ৰাখিছোঁ ওপৰৰখিনি শিকিলে তাৰ ওলোটা কৰি দিলে তলৰখিনি হৈ যাব মানে চাইনৰ ওলোটা কচ কচৰ ওলোটা চাইন এনেকুৱা তেনেহ'লে ইয়াতে চোৱা আমাক আছে টেন দিয়া আছে আৰু থিতা 65 তেনেহ'লে আমি টেনক যদি চেঞ্জ কৰি দিওঁ তেনেহ'লে কেনেকুৱা কৰিম চোৱা প্ৰথমতে আমি থিতাটো চেঞ্জ কৰোঁ এইটো কেনেকুৱা লিখিব পাৰিম টেন 65ক আমি লিখিব পাৰিম টেন 90 মাইনাছ চোৱা এই সূত্ৰবোৰত 90 আছে সেইকাৰণে মই 90 ইউজ কৰি আছোঁ টেন 90 মাইনাছ 25 ডিগ্ৰী লিখিব পাৰিম কাৰণ চোৱা 90ৰ পৰা 25 মাইনাছ কৰিলেহে 65 হয় তেনেহ'লে 65ক আমি 90 মাইনাছ 25 লিখিব পাৰিম আৰু তলত চোৱা যিটো আছে চোৱা আৰু এটা কথা ইয়াতে দুয়োটাৰ ভিতৰত যিকোনো এটা চেঞ্জ কৰিবা দুয়োটা চেঞ্জ কৰিলে আকৌ আমাৰ নিমিলিব তেনেহ'লে চোৱা কটটোক মই যেনেকুৱা আছে তেনেকুৱা ৰাখোঁ কট 25 ডিগ্ৰী এতিয়া আমি কি কৰিম টেন 90 মাইনাছ থিতা ইফালে চোৱা টেন 90 মাইনাছ থিতা ইকুৱেল কট থিতা হয় তেনেহ'লে ইয়াতে আমি টেন 90 মাইনাছ থিতাৰ ঠাইত কট থিতা লিখি দিম চোৱা থিতাৰ ঠাইত 25 আছে 25 ডিগ্ৰী কট 25 ডিগ্ৰী আৰু তলতো আছে কট 25 ডিগ্ৰী এতিয়া চোৱা কট 25 কট 25 কাটি দিলোঁ কট 25 কট 25ত কেইবাৰ গৈছে এবাৰ গৈছে এক হৈছে আনচাৰ সেইদৰে চোৱা তোমালোকে দুয়োটা চেঞ্জ কৰিলে এনেকুৱা আনচাৰ ওলাব নোৱাৰিবা গতিকে হয় তলতটো চেঞ্জ কৰিবা চোৱা ইয়াতে তলতটোক চেঞ্জ কৰি হয় টেনত নিবাগৈ ওপৰটো টেন আছে মিলি যাব বা টেনত এনেকুৱা কটত চেঞ্জ কৰি পেলাই তলতটো কট আছে মিলি যাব মানে দুয়োটা মিলাব লাগে এতিয়া ইয়াতে উদাহৰণ নাইনটো সমাপ্ত হৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হ'লে মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ